নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কণ আছামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ ফ'ৰৰ ইংৰাজী কিতাপখনৰ তিনি নম্বৰ লেচন হু হেজ চিন দ্য উইণ্ড নামৰ কবিতাটো আলোচনা কৰিম তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবা যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন সময়মতে পোৱা তেন্তে অহা আমি আজিৰ লেচন থ্ৰী আৰম্ভ কৰোঁ ৰিড দ্য কনভাৰ্চেশ্যন বেল' তলৰ কথোপকথনখিনি পঢ়া এই ল'ৰা ছোৱালীহাল তোমালোকে দেখিছা এইটো ল'ৰা এজনী ছোৱালী এই ল'ৰা ছোৱালীহালে সিহঁতে কথা পাতিছে আৰু এই কথা পতৰাখিনি আমাক প্ৰথমে পঢ়ি ল'বলৈ কৈছে এতিয়া প্ৰথম চোৱা ল'ৰাটোৱে কি বুলি কৈছে ডু ইউ ৰিমেম্বাৰ দ্য ষ্টৰি দ্য ছান এণ্ড দ্য উইণ্ড ল'ৰাটোৱে ছোৱালীজনীক কৈছে যে তোমাৰ বেলি আৰু বতাহৰ কাহিনীটো মনত আছেনে তেনেকৈ বুলি ছোৱালীজনীক সুধিছে আৰু ছোৱালীজনীয়ে কৈছে য়েছ আই ডু আই লাইক দ্য ষ্টৰি যে হয় মোৰ মনত আছে মই কাহিনীটো ভাল পাওঁ আকৌ ল'ৰাটোৱে কৈছে হেভ ইউ চিন দ্য চান তুমি বেলিটোক দেখিছানে তেনেকৈ বুলি কৈছে ছোৱালীজনী আকৌ উত্তৰ দিছে অফক'ৰ্চ বাট হেভ ইউ চিন দ্য উইন তো ইয়াত ছোৱালীজনীয়ে কৈছে যে অফক'ৰ্ছ নিশ্চিতভাৱে বাট হেভ ইউ চিন দ্য উইন কিন্তু তুমি বতাহক দেখিছানে তেনেকৈ বুলি কৈছে লেটছ ৰিচাইট আ পয়েম বাই খ্ৰীষ্টিনা ৰচেটি আহা এতিয়া আমি এটা কবিতা আবৃত্তি কৰোঁ যিটো কবিতা লিখিছে খ্ৰীষ্টিনা ৰচেটিয়ে দ্য টাইটেল অৱ দ্য পইম ইজ হু হেজ চিন দ্য উইন আৰু কবিতাটোৰ শিৰোনামটো হৈছে হু হেজ চিন দ্য উইন কোনেনো বতাহক দেখিছে এতিয়া আমি আহা কবিতাটো আৰম্ভ কৰোঁ ইতিমধ্যে কৈছোঁ যে কবিতাটোৰ নাম হৈছে হু হেজ চিন দ্য উইণ্ড কোনেনো বতাহক দেখিছে আৰু ইয়াৰ কবি হৈছে খ্ৰীষ্টিনা ৰছেটি এতিয়া আমি কবিতাটো পঢ়োঁ কবিতাটো দুটা ষ্টেঞ্জাৰ আছে দেখিছা তোমালোকে এইটো এটা ষ্টেঞ্জা হয় আৰু এইটো এটা ষ্টেঞ্জাৰ হয় প্ৰত্যেকটো ষ্টেঞ্জাত চাৰিশাৰিকৈ লা চাৰিশাৰিকৈ আছে ফ'ৰ লাইনছ আছে এতিয়া আমি প্ৰথম ষ্টেঞ্জাৰটো পঢ়োঁ হু হেজ চিন দ্য উইণ্ড নাইডাৰ আই নৰ ইউ বাট হুৱেন দ্য লিপছ হেং ট্ৰেম্বলিং দ্য উইণ্ড ইজ পাছিং থ্ৰ' ইয়াত কৈছে যে হু হেজ চিন দ্য উইণ্ড কোনেনো বতাহক দেখিছে নাইডাৰ আই নৰ ইউ ময়ো দেখা নাই তোমালোকো দেখা নাই তো কবিয়ে মই মানে কবি খ্ৰীষ্টিনাৰ ওচৰত এতিয়া নিজে কৈছোঁ যে ময়ো দেখা নাই আৰু তুমিও দেখা নাই বাট হুৱেন দ্য লিপছ হেং ট্ৰেম্বলিং দ্য উইণ্ড ইজ পাছিং থ্ৰ' কিন্তু যেতিয়া যিবোৰ পাত ওলমি থাকে সেই পাতবিলাকে যেতিয়া কপে ট্ৰেম্বলিং মানে কপে লৰে আৰু তেতিয়া আমি গম পাওঁ যে সি তেতিয়া বতাহ আহিছে বুলি এতিয়া চোৱা তোমালোকে বতাহটো আমি দেখি নাপাওঁ কিন্তু ঠিক আছে তুমি যদি হাতখন দহ চেণ্টিমিটাৰমান দূৰত লৈ পিনি অলপ মুখেৰে খুৱাই চোৱা খুৱাই চালে তোমাৰ হাতখনত বতাহটো তুমি গম পাবা বতাহ লাগিছে বুলি কিন্তু বতাহটো তুমি কিন্তু নেদেখা চকুৰে ঠিক আছে গতিকে বতাহজাক কিন্তু আমি নেদেখোঁ যেতিয়া গছৰ পাতবোৰ লৰে তেতিয়া আমি গম পাওঁ যে বতাহ বলিছে বুলি বতাহ আহিছে বুলি ঠিক আছে ত' সেইটোৱে কৈছে যে কোনেনো বতাহক দেখিছে ময়ো নেদেখোঁ তোমালোকো নেদেখা কিন্তু যেতিয়া সেই ওলমি থকা গছৰ পাতবোৰ লৰে তেতিয়াই আমি গম পাওঁ যে বতাহ বলিছে বুলি এতিয়া আমি নেক্সট ষ্টেঞ্জাৰটো পঢ়িম হু হেজ চিন দ্য উইণ্ড নাইডাৰ ইউ নৰ আই বাট হুৱেন দ্য ট্ৰিজ ব' ডাউন দেয়াৰ হেডছ দ্য উইণ্ড ইজ পাছিং বাই তো ইয়াত আকৌ কৈছে যে হু হেজ চিন দ্য উইণ্ড কোনেনো বতাহক দেখিছে নাইডাৰ ইউ নৰ আই তোমালোকো দেখা নাই ময়ো দেখা নাই বাট হুৱেন দ্য ট্ৰিজ ব' ডাউন দেয়াৰ হেডছ দ্য উইণ্ড ইজ পাছিং বাই কিন্তু যেতিয়া গছবোৰে তেওঁলোকৰ মাথাটো মাথাটো মানে একেবাৰে গছৰ আগটোৰ কথা কৈছে আগটো যেতিয়া হাউলি আহে তেতিয়া আমি গম পাওঁ যে বতাহ বলিছে বুলি এতিয়া তোমালোকে এই পিকচাৰটো চোৱা যেতিয়া বতাহ বলিছে এই গছজোপা এই আগটো কেনেকৈ হাউলি গৈছে দেখিছানে গতিকে যেতিয়া গছবোৰ হাউলি যায় বা গছৰ পাতবোৰ যেতিয়া লৰে তেতিয়াই আমি গম পাওঁ যে বতাহ বলিছে বুলি কিন্তু আমি বতাহজাকক চকুৰে কিন্তু দেখা নাপাওঁ ঠিক আছে যেতিয়া গছৰ পাতবোৰ লৰিব আৰু গছবিলাকে যেতিয়া ইফাল সিফাল হ'ব তেতিয়াহে আমি গম পাওঁ বতাহ বলিছে বুলি তো ইমানেই আছিলে যদিহে ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব নাপাহৰিবা ধন্যবাদ